Welcome to my channel. So guys, আজি আমি infinix s5 pro camera review করিম. আমি সাম camera কেনে কোয়া হয়, কেনে কোয়া quality camera উলায় বা pictures কি quality উলায়. So হেতু সাম. So let's talk about the camera setup. So ইয়াত camera দেখিছে তিনটা দিছে triple camera. So একেবাৰে downward টো হয় আপোনাৰ 48 MP যিটো triple camera AI camera হয়. তো হেতু আপোনাৰ হয় 48 আৰু দুটা 8. হয় এ দুটা 8 মাজত ফ্ল্যাশ আৰু এফালে আছে আপোনাৰ 48 আৰু সেলফি যদি কথা পাতো তো আপোনাৰ সেলফি হৈছে 16 MP yes 16 MP কেমেৰা ফ্ৰন্ট কেমেৰা হয় তো আমি সাম সেলফি কেনে কোৱা বেক কেমেৰা সো লেটছ ষ্টার্ট সো সো গাইস এখন ফটো আমি ডে লাইটত তোলা তো ইয়াৰ ডিটেইলিং বুৰ দেখিছে বহুত ধুনিয়া আছে ইমান বেয়াও নহয় এটো এটো ডে দিনত এটোলা চাওঁ এইটো দিনত চ' বেছিভাগ ডে লাইটত আছে চ' দেখিছে বহুত ডিটেইলিংখিনি বহুত ধুনীয়া দিয়া হৈছে এইটো ছানছেট মানে গধূলি টাইমত তোলা হৈছে আৰু আমি ক্লাউডিবোৰ দেখিলোঁ কাৰণে আমি ক্লিক কৰি ল'লোঁ এখন ছেম ফটো হয় অকণমান এংগলটো বেলেগ কৰি ক্লিক কৰা হৈছে এইটো ডে লাইট য'ত আমি বেলেগ এফেক্ট কৰি তুলিছোঁ ডে লাইট এইটো অকণমান ৰ'দটো যেতিয়া ওপৰত আছিলে তেতিয়া এইটো ছানছেট টাইমত দেখিছে ছানৰ ডিটেইলিংটো বহুত ধুনীয়া হৈছে এইটো আপোনাৰ ছানছেট টাইমত যেতিয়া আপোনাৰ ছানটো ছেট হৈ গ'ল তাৰপিছত ছেম ছানছেট ছানছেটত পিকচাৰ্ছবোৰ বহুত ক্লিয়াৰ ওলায় আৰু এইটো আপোনাৰ বাঘজানৰ সেইডোখৰ তো এইটো আপোনাৰ যিটো ছানছেট টাইমৰে হয় ছানছেট এতিয়া যিখন ফটো এখন মোৰ বহুত ফেভৰেট ইয়াছ দিছ ফটো ইজ মাই ফেভৰেট বহুত ধুনীয়াকৈ উঠিছে আৰু এইখন ফটো গাইছ বাঘজানৰ যি জুই ওলাই আছে সেইখন ফটো তুলিছিলোঁ এই ছেম য'ত আমাৰ ধোঁৱাখিনি কালাৰটো চেঞ্জ হৈ গ'ল এইটো নাইটত তোলা হয় আপোনালোকে দেখিছে নাইটতো বহুত ধুনীয়া ডিটেইলিং আহিছে ছেম নাইট যেতিয়া বৰষুণ দি আছিলে তেতিয়া ক্লিক কৰা হয় আৰু এইখন মোৰ গীটাৰ যিখন আমি দুপৰীয়া টাইমত ক্লিক কৰিছিলোঁ ছেম নাইট তো ইয়াত ডিটেইলিংবোৰ দেখিছে আপুনি বহুত ধুনীয়া দিছে ছেম নাইট আৰু পৰ্ট্ৰেইট মোডটো ইমান এটা ফ'কাছ দিব নোৱাৰি ভালকৈ ঠিকে আছে নট বেড অকণমান অকণমান মানে যিখিনি মেইন আৰু এইখন ফটো গাইছ আই জাষ্ট হেট দিছ পিকচাৰ কাৰণ ইয়াত দেখিছে মোৰ মানে মই লিপষ্টিক স্পিক লগাই থকা নিচিনা লাগিছে বাট একো লগোৱা নাই আৰু এইখন ৰাতি তোলা ফটো ৰাতি নট বেড ঠিকে থাকে পিকচাৰখিনি দেখিলে আৰু এইটো আপোনালোকে ডিচাইড কৰিব লাগিব কেনেকুৱা পিকচাৰ কোৱালিটি ওলাইছে আৰু আপুনি এইটো ল'ব লাগে নে নেলাগে যদি মোৰ অপিনিয়ন বিচাৰে তেতিয়া মই পৰ্ট্ৰেইট মোডটো একেবাৰে ভাল নাপাওঁ আৰু ছেলফিটোতো চৰি 16 MP ছেলফি বাট বহুত বেয়া ওলাইছে ছেলফিটো যদি আপুনি ভূতৰ ফিল্ম বনাম বুলি বিচাৰিছে ইটছ পাৰফেক্ট সঁচাই কৈছোঁ বহুত বগা ওলায় ভূতৰ ফিল্মৰ কাৰণে বেষ্ট আছে তো এতিয়া আপোনালোকে ডিচাইড কৰি ল'ব লাগে নে নেলাগে মোৰ কাম মই ভিডিঅ' বনোৱা মই ভিডিঅ' বনাই দিলোঁ পিকচাৰবোৰ দেখালোঁ চ' গাইছ যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব শ্বেয়াৰ এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব যিহেতু মই এতিয়া যাওঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি যাওক থেংক ইউ